Namaskar. News 18 Assam Northeastor Digital Live Holo, Moi Pranti Apunarok, Swagatom Zanaisu. Eti Harodio Durgut Sobor Botor. Azi Mohaloya. Aru Thoraloi Agamon Kotil Debi Durgar. Amar Hoti Azi Kotapatibulo Asse Astrolger Dr. Karabi Bezbaruah. Ami Azi Kotapatim Harodio Durgut Soboklui. Azi Mohaloya Aru Ebar Gurat Agamon Gomonu Gurat. Gotike King Gidie. ঘোড়াত আগমন আৰু গমন খুব বেছি শুভ ফলদাই নহয় ঘোড়াত আগমন আৰু গমন হলে কোৱা হয় খৰাং হ'ব তাৰ পিছত মাৰিমৰক বেছি হয় বেমাৰ আজাৰ বেছি হয় বুলি কোৱা হয় ৰাজনৈতিক অস্থিৰতা বৃদ্ধি পোৱা বুলি কোৱা হয় আৰু লগতে যুদ্ধ বিগ্ৰহ প্ৰাকৃতিক দুৰ্যোগ এনে ধৰণৰ কিছুমান লক্ষণ থাকে বুলি কোৱা হয় গতিকে ঘোড়াত আগমন আৰু ঘোড়াত গমন শুভ ফলদাই হিচাপে বিবেচিত নহয় Kailor Pra Noboratri and Bobo, Gotika Noboratri, Niom Homo, Keneko, Amizuri, Hadron, Manukina, Noboratri, Niom, Manipoli, Bissaro, Kenedore, Manipolekibo. Hoi Noboratri, Bikoto, Nota Dinor, Mar Puja, Korahoi, Devi Mar, Ma Soiloputri, Ma Brahmachari, Ma Chandra Kanta, Ma Gusmanda, Ma Skondomata, Ma Katiani, Ma কালরাত্রি মা মহাগরি আর মা সিদ্ধিদাত্রি গটিকে এই নটা রূপ যেতিয়া পূজা করা হয় সিম্পল যদি আমি ঘরোয়া ভাবে করো তেতিয়া হলে আপনি ঘট প্রতিষ্ঠা করিও করিব পারে ফটো এখন লৈ পেলাও করিব পারে নাইবা মূর্তি যদি আছে ঘর তেতিয়া হলে মূর্তি পূজা করি পেলাও করিব পারে আর বিশেষত কি হয় আমি যেতিয়া পূজা করো বা নবরাত্রি ব্রত ধারণ করো বহুতে অখণ্ড বন্তি জ্বলায় আৰু যদি অখণ্ড বন্তি জ্বলাবলৈ অসুবিধা হয় তেতিয়া হলে আমি সদায় এগছি এগছি বন্তি মাৰ নামত উৎসৰ্গিত কৰিব লাগে যেনেকে প্ৰথম দিনা ধৰক মা শৈলপুত্ৰী নামত এগছি জ্বলালো দ্বিতীয় দিনা মা শৈলপুত্ৰী আৰু মা ব্ৰহ্মচাৰিণী দুগৰাকী নামতে জ্বলাব লাগিব তেনেদৰে চাকিৰ সংখ্যা বাঢ়ি বাঢ়ি ন দিনলৈ ন গছি চাকি হ'ব আৰু মাক পূজা কৰা সময়ত ব্ৰতৰ সময়ত সাধাৰণভাৱে যদি কওঁ আমি ভোগ আগবঢ়াব পাৰোঁ যিকোনো এটা দুৰ্গা মন্ত্ৰ আমি এখন আঠবাৰ জপ কৰিব পাৰোঁ সপ্তসতী পাঠ কৰিব পাৰোঁ চণ্ডী পাঠ কৰিব পাৰোঁ যাৰ যি সুবিধা যেনেকে কৰিব পাৰে আৰু এটা মন্ত্ৰ গাই কৈ দিছোঁ সুবিধাজনক সকলোৰে কাৰণে ওম দু দুৰ্গায়ে নমঃ এই মন্ত্ৰটো 108 বাৰ যদি জপ কৰিব পাৰে ৰঙা চন্দনৰ মালাত তেতিয়া হলে কোৱা হয় যে মা সোনকালে সন্তুষ্ট হয় প্ৰতিদিনে কৰিব পাৰে এই মন্ত্ৰ আপুনি যদি প্ৰথম দিনা কৰিছে তেতিয়া হলে গুটেক দিনাই কৰিব লাগিব সেই কাৰণে আপুনি ব্ৰত ধাৰণ কৰোতে বা পূজা কৰোতে কিছুমান ধৰক নিজৰ পৰাই ভাবি লব লাগে যে মই এগছি চাকি সদায় চাকি জ্বলাম বা মই অখণ্ড বন্তিয়ে ৰাখিম বা মই ৰেগুলাৰ এটা সন্ধ্যা বা এটা সময়ত মই 108 বাৰ জপ কৰিম বা ধুনা দিম তেনেকে নিজৰ ভিতৰত কিছুমান আমি এখিনি কাম মোৰ স্থিৰ থাকিব তেনেকে ধৰি পেলাই কৰিলে খুব ভাল ফল পোৱা যায় আৰু ব্ৰতৰ ক্ষেত্ৰত ক'ব বিচাৰিম যে খোৱা বোৱাৰ ক্ষেত্ৰত খোৱা বোৱা বহুতে একেবাৰে নিৰাহাৰাই থাকে একেবাৰে নোখোৱাকৈ থাকে বা কিছুমানে এসন্ধ্যা ভাত খায় বা মেইন ফুডটো লয় দিনত ফলাহাৰ কৰে তেনেকৈও কৰিব পাৰে আৰু বহুতে ভেজ খাই পেলাই ব্ৰত কৰে সেয়াও সম্পূৰ্ণ শুদ্ধ গতিকে ব্ৰত কৰোঁতে বা আমি যেতিয়া খোৱা খাদ্যভাগটো চাওঁ সদায় নিজৰ শৰীৰৰ আৰু নিজৰ পাৰি যিটো পৰিৱেশৰ ওপৰত ডিপেণ্ড কৰিহে ব্ৰত ৰখাটো উচিত কিয়নো নৱৰাত্ৰি ব্ৰত বিশেষত দেখা যায় যে আমি ঘৰৰ মহিলাখিনিয়ে ৰাখোঁ বা মহিলা বা গৃহস্থীসকলে ৰখা দেখা যায় গতিকে আমি যিহেতু গৃহস্থ জীৱনত জড়িত গতিকে গৃহস্থ ধৰ্ম বাদ দি নৱৰাত্ৰি ব্ৰত কৰিবলৈ অলপ অসুবিধা হয় গতিকে দুইটা ধৰ্ম মিলাই নৱৰাত্ৰি ব্ৰত যদি আমি সেইমতে কৰি ল'ব পাৰোঁ তেতিয়াহ'লে ধৰক উইছফুল ফিলো হয় লগতে পৰিৱেশো ঠিকে থাকে আৰু হেল্থো ঠিকে থাকিব আপুনি ঘট প্ৰতিষ্ঠাৰ কথা কৈছিলে ঘট প্ৰতিষ্ঠাৰ নিয়মটো কেনেকৈ আমি ঘৰত যদি কৰিব বিচাৰোঁ কি কৰিব লাগিব যদি মই একেবাৰে চিম্পল ভাৱে কৈ দিছোঁ ঘট আপুনি মাটিৰ ঘট ল'ব পাৰে নাইবা তামৰ বা পিতলৰ ঘট ল'ব পাৰে এতিয়া মাটিৰ ঘটত কি হয় মাটিৰ ঘটত যেতিয়া আমি পানী দিম ন দিনৰ কাৰণে একেখিনি পানীটো নাথাকিব কাৰণ মাটিয়ে শুহি ল'ব গতিকে প্ৰথমতে অকণমান মাটি কেঁচা মাটি এটা ঢাপ টাইপৰ যিটো আমি বনাই লওঁ তাত স্কুৱেৰ বা ৰেক্টেংগল শ্বেপত এটা ঢাপ বনাই তাত অকণমান সেন্দুৰ অকণমান মৌ কেইটামান ধান দি পেলাই তাত আৰু স্বাস্তিক চিহ্ন এটা আঁকি তাত আমি ঘটটো প্ৰতিষ্ঠা কৰিব লাগে ঘটত আপুনি যি ঘটে নিদিয়ে বেছিকেলি আমি তামৰ ঘট যদি দিওঁ তেতিয়াহ'লে পানীটো সেই ন দিনৰ ভিতৰত পানীটো বেছি শুহি নাযায় আৰু ঘটত আমি কি কৰোঁ ৰঙা কাপোৰ দিওঁ আৰু ডিঙিত মৌলি এডাল বান্ধি দিওঁ ঘটতো আপুনি স্বাস্তিক আঁকাটো খুবেই প্ৰয়োজনীয় লগতে আমপাত বা পঞ্চপল্লৱৰ পাত দি তাৰ ওপৰত আমি ডাব নাৰিকল দি পেলাই ডাব নাৰিকল পাঁচটা সিন্দুৰৰ ফুট দি আমি ঘট প্ৰতিষ্ঠা কৰোঁ কিন্তু ঘটৰ যিখিনি পানী থাকে সেই ঘটৰ পানীত গংগা জল এটা ইলাচি এটা চুপাৰি এটা কইন আৰু এটা কৰি
হেয়া অর্পণ মানে ভিতর দিব লাগে আর যেতিয়া আপনার পূজা হে হব ঘট আমি উটুয়াই দিম তেতিয়া যদি মাটির ঘট হয়তো আমি উটুয়াই দিম পিতলর ঘট হলে হেই পানি খিনি ঘটর যেখিনি পানি থাকে যদি আপনার খুহি যোয়া নাই হেই পানি খিনি আপনি কোনবা ফল ধরা গছত দিব পারে কোরিটু আর যেটু পয়সা থাকিব হেয়া আপনি ক্যাশ বক্সত রাখিব পারে আর বাকি সামগ্রী আপনি উটুয়াই দিব পারে আর অক্ষয় বন্তি গছ আমি কত জ্বলাব লাগিব ধরক আমি থাপনা জ্বলাব পারিম বন্তি থাপনাতে জ্বলাব পারি ঘটৰ ওচৰতে জ্বলাব পাৰে বন্তি সদায় সাউথ ইষ্টত জ্বলায় মানে অগ্নিকোণত জ্বলায় আর অক্ষয় বন্তি জ্বলাওতে সদায় যিটো চাকি গছ অবভিয়াসলি ডাঙৰে হ'ব তাত আপুনি স্বাস্তিক চিহ্ন এটা আঁকি ল'ব পাৰে যি আপোনাৰ চাকি গছ ভিতৰত বাহিৰত ভিতৰত আঁকিলে তেলৰ লগত বা ঘিৰ লগতো মিক্স হৈ যাব আপুনি বাহিৰত আঁকিব পাৰে যিকোনো ধৰণৰ মাংগলিক চিহ্ন বেছিকেলি আমি স্বাস্তিকটোৱে ইউজ কৰোঁ স্বাস্তিক চিহ্নই আপোনাৰ চাকি গছক ৰক্ষণাবেক্ষণ দিব যে আপোনাৰ শেষ লাগে খুব ধুনীয়াকৈ জ্বলিব দুর্গা পূজাত অষ্টমীর দিনটো বিশেষভাবে মহত্ব আছে গতিকে অষ্টমীর দিনা পূজা আমি ঘরত করিলে দুর্গার তাতো আয়ুষ্ট করা যায় গতিকে ঘরত করার নিয়মখিনি কি করিব লাগিব আমি দুর্গা পূজাত চক আমি যেহেতু দুর্গা পূজাত ঘরত পূজা করা নাই যিসকলে পূজা করে ব্রাহ্মণ মাটি সেইটো এটা বেলেগ কিন্তু নবরাত্রি ব্রতত যেনেকে আমি নর্মেলি করে আহিছো তেনেকে আমি অষ্টমীর দিনাও মহাগৌরী পূজা করিম আর ভোগ হিসাবে ধরক আমি অষ্টমী পূজার ভোগ হোক পায়স সরি হালুয়া বা হালধিয়া হালুয়া বা মগু দালির হালুয়া বনাই দিয়ে তেনেকে আমি অর্পণ করিব পাৰো কিন্তু অষ্টমী পূজার মেইন মাহত্ব হল যদি আপনি ঘরত নবরাত্রি করেছে তেতিয়াহলে সন্ধি পূজার ক্ষণখিনিত আপনি ঘরতো আপনি চাকি জ্বলাব পারে আর অষ্টমী পূজাত 108 গছে চাকি আর ঘরত জ্বলালেও আপনি 108 গছে চাকি জ্বলাব পারে যদি আপনার স্পেস আছে নহলে আপনি 9টা চাকিও জ্বলাই পেলাই মাক উৎসর্গা করিব পারে কারণ 108 যদি আমি গোটে কাউন্ট করে চাই সিঙ্গল ডিজিটত লৈ আহো তেতিয়াহলে 9 হব আর নহলে আজিকালি পঞ্চমুখী চাকি উলাইছে তাতো ক্যালকুলেট করে এটা চাকিত 5টা ধরে পেলায় তেনেকেও ক্যালকুলেট করে লগাব পারি যেহেতু ঠাই কম আর পদুম ফুল অর্পণ করিব পারে যেহেতু অষ্টমী পূজার দিনা যেটু সন্ধি ক্ষণ আছে সেই সন্ধি পূজাত পদুম ফুল অর্পণ করার একটা মাহাত্য আছে কোয়া হয় যে পদুম ফুল যদি মা দুর্গাক আমি অষ্টমী পূজার দিনা সন্ধি পূজাত দিব পারো তেতিয়াহলে নিজের মনোবাঞ্ছা পূরণ হয় গতিকে আপনি অষ্টমী পূজাত স্পেশালি কি করিব পারো আমি 108টা চাকি জ্বলাব পারো বগা বগা পদুম ফুলটো অর্পণ করা হয় আর তার একটা কথন আছে যে মহা মানে রামচন্দ্র যেতিয়া মানে রাবণক বধ করিব কারণে নবরাত্রি ব্রত ধারণ করে অষ্টমীর দিনা যেতিয়া সন্ধি পূজা ক্ষণত তেও এটা এটা পূজা মানে ফুল দি পদুম ফুল দি পেলায় মার পূজা করে আসে আর যেতিয়া তেও 8 নম্বর ফুলটো হেরাইছিল বলে কোয়া হয় মানে বিচারি নাপালে অর্পণ করবলে তেতিয়া তেও নিজের চকুটো কারেরে উলিয়াই মার ওসরত দিব ওলাইছিল তেতিয়া মা সন্তুষ্ট হয় তেওঁক বর প্রাপ্তি মানে যে তেওঁ বিজয় হব সেইটো বর তেওঁক প্রদান করেছিল সেইকাৰণে কোৱা হয় যে অষ্টমী পূজার দিনা যদি সন্ধি পূজা ক্ষণত আমি পদুম ফুল অর্পণ করব পাৰো তেতিয়াহলে মনৰ বিষ সোনকালে পূর্ণ হয় আর কুমারী পূজার দিনাখন আমি কি করব লাগিব বা কুমারী পূজার নিয়ম কুমারী পূজা একচুয়ালি অষ্টমীটো করে আর নবমীটো করে কিন্তু নবরাত্রি যিসকলে করে আছে তেওঁলোকে নবমী দিনা করা উচিত কিয়নো অষ্টমী নবমী পূজার দিনাখন কুমারী পূজারে আমার ব্রত উদযাপন করিব পারি আপনি একর 2 বছৰৰ পৰা 10 বছৰৰ ভিতৰত কুমারী ছোৱালী ঘৰলৈ নিমন্ত্রণ কৰি আনি তেওঁলোকৰ ভৰি ধুৱাই আসনত ৰঙা আসনত বহুৱাই ৰঙা চূর্ণি মূৰত দি তিলক লগাই পেলাই বা হাতত মৌলি বান্ধি ডিঙিত মালা দি ভৰিত আলতা লগালে ফুল দিলে সেৱা কৰিলে প্ৰসাদ হিচাপে আপুনি গোটা ফল মিঠাই অর্পণ কৰিলে আৰু যেনেকৈ আমি মাক আৰতি দিওঁ তেওঁলোককো আৰতি দিব 9টা চাকি ঘিৰ চাকিৰে আৰতি দিব আৰু চাকিবোৰৰ তলত অলপ অলপ চাউল দিলে কোৱা হয় সোনকালে আমি ধরক যেটো মেসেজ বা যেটো আমি ধরক উইশ ফুলফিল হয় বলে কোয়া হয় লগতে ধূপর আরতি দিব পারে আর কর্পূরের আরতি দিব পারে তেনেদরে যেনেকে মাক আমি পূজা করো তেনেকে আপনি আরতি দিয়ক আর সর্বশেষত আমি তেখেতক শৃঙ্গারর সামগ্রী সমূহ অর্পণ করিব লাগে হিন্দুরকে ধরে 9বিধ শৃঙ্গারর সামগ্রী দিব পাইলে ভাল কিন্তু নিজে যার যি সাধ্য অনুযায়ী শৃঙ্গারর সামগ্রী রঙা বস্ত্র অর্পণ করে পারে আর পায়সর ভোগ লগাই মানে পায়স খুয়াই তারপর বিদায় পর্বত দক্ষিণা দি তেওঁলোকক সেৱা লৈ তারপর বিদায় লব লাগে আর ব্রতটো ভাঙিবৰ কাৰণে তেওঁলোকে যি ঠাইত বহায় আপুনি তেওঁক ভোগ খুৱাইছে সেই ঠাইত কুমাৰীসকলে বিদায় লোৱাৰ পিছত সেই ঠাইত বহি পেলাই যোনে ব্ৰতি থাকে যোনে ব্ৰতত থাকে তেওঁ ভোগ গ্ৰহণ কৰি পেলাই নিজৰ ব্ৰতটো ভাঙিব পাৰে আৰু আমি দেৱীক শৃংগাৰ দিব পাৰোঁ মানে সেয়া দশমীৰ দিনা দিব লাগে বহুতক দেখা যায় যে দশমীৰ দিনাও দিয়ে এখন হিন্দুৰ খেলে দশমীৰ দিনাখনৰ হিন্দুৰ খেলাটোৰ মানে প্ৰস্পৰিটি কেনে যে সোনকালে আৰু মা আহক আমাৰ জীৱনলৈ প্ৰস্পৰিটি লৈ আহক কিন্তু আমি যেদিনা ঘট স্থাপন কৰিম আমি মাক সেইদিনাখনে প্ৰথমতে অৰ্পণ কৰি ল'ব লাগিব আৰু যিহ
সকলে নবরাত্রি ব্রত নকৰে অকল অষ্টমী দিনাখন পূজাত যায় বা নবমী দিনা যায় বা সপ্তমী দিনা যায় তেতিয়াও তেওঁলোকে শৃঙ্গাৰ সামগ্ৰী মাক দিয়াটো শুভ বুলি বিবেচিত হয় লগতে চূর্ণী দিব পাৰে ৰঙা চূর্ণী দিব পাৰে শৃঙ্গাৰ সামগ্ৰী দিব পাৰে আৰু আজিকালিতো বজাৰত কিনিবই পায় বিভিন্ন ধৰণৰ উপচাৰ থাকে গতিকে তেনেদৰে মাক চিম্পলকৈ ভাবি একচুৱেলি মাৰ ব্ৰতৰ সময়ত মানুহৰ ইণ্টেনশ্যনটো মেইন ইণ্টেনশ্যন আৰু সমৰ্পণ আৰু ব্ৰতটো আৰম্ভ হোৱাৰ আগতে কৈ লোৱা মানে কোৱা উচিত যে হে মা মই আপোনাৰ ব্ৰতটো কৰিব বিচাৰিছোঁ মোক এই ব্ৰতটো সফল হোৱাত সহায় কৰা যাতে ব্ৰতটো মই কোনো ধৰণৰ বাধা নোহোৱাকৈ পালন কৰি শেষ কৰিব পাৰোঁ তাৰ কাৰণে মোক আশীৰ্বাদ কৰা তেনেধৰণে কৈ পেলাই আৰম্ভ কৰক নিশ্চয় ব্ৰতো কমপ্লিট হ'ব আৰু মনৰ আশাও পূৰণ হ'ব শেষত আপোনাৰ ফালৰ পৰা দুৰ্গা পূজাৰ এই দিনকেইটাত কিবা ৰেমেডি কৰিব লগা কিবা যদি কয় ৰেমেডি হিচাপে হয় কুমাৰী পূজাটো সকলোৱে কৰে এইকেইটা দিন একচুৱেলি দান কৰাৰ সময় আৰু নৱৰাত্ৰিৰ সময়ত ঘৰত তুলসী পুলি ৰুব পাৰে ঘৰত ৰেগুলাৰ ধূনা দিব লাগে আৰু ধূনাত আমি ধূনা লবান ঘি মৌ আৰু অগৰু চেনি এইখিনি সামগ্ৰী দি পেলাই যদি ধূনা দিওঁ তেতিয়াহ'লে আমাৰ ঘৰৰ পজিটিভ এনাৰ্জি বহুত বেছি ওপৰত থাকে আৰু ঘৰত ধৰক যিকোনো ভঙা বা অলাগতিয়াল অব্যৱহৃত বস্তুসমূহ পেলাই দিব লাগে আৰু খুব বেছি কাজিয়া পেচালৰ পৰা বিৰত থাকিব লাগে অতিপাত কথা পতাৰ পৰা বিৰত থাকিব লাগে গতিকে এইকেইটা এনেকুৱা ধৰণৰ যদি আমি খং ৰাগ হিংসা তাৰপাছতে গালি বেয়া শব্দ কোৱা এই ধৰণৰ পৰা যদি আমি নিজকে এই ন দিনত কণ্ট্ৰল কৰি ৰাখিব পাৰোঁ তেতিয়াহ'লে ইয়াৰ পিছৰ যিহেতু জীৱনত আমি যাম ন দিনৰ পিছত তাত আমাৰ অট'মেটিকেলি খঙো কণ্ট্ৰল হ'ব আৰু আৱেগবোৰ সংযমিত হয় গতিকে টিপছ হিচাপে ক'ব বিচাৰোঁ এইকেইটা ফ'ল' কৰিলে বহুতখিনি সুফল পায় ধন্যবাদ জনাইছোঁ আপোনাক এইখিনি সময় আমাক দিলে আৰু আগতীয়াকৈ শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আৰু এয়া কৰবি বেজবৰুৱাই আমাক জনালে কিছু কথা শাৰদীয় দুৰ্গোৎসৱত আপুনি কি কৰিব কেনেদৰে পালন কৰিব আগতীয়াকৈ আপোনালোকলৈ থাকিল শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা আজিলৈ বিদায় নমস্কাৰ।